নমস্কাৰ, পোনপ্ৰথমে মই আপোনালোক সকলোকে মোৰ চেনেলৰ ফালৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু আজি আৰম্ভ কৰিব ওলাইছোঁ ছবিৰ এটা বিশেষ টিউটৰিয়েল। বহুতে মেছেজ কৰি কৈছে যে যে এনেকুৱা ধৰণৰ টিউটৰিয়েল দিব লাগে যাতে মানে ধৰক যিবিলাক ল'ৰা ছোৱালীয়ে ছবি শিকা নাই এতিয়ালৈকে বা শিকিম শিকিম আগ্ৰহ কৰি আছে, কেনেকৈ অতি সহজে ছবিখিনি আয়ত্ব কৰিব লাগিব, তাৰে প্ৰথম যিটো ষ্টেপ সেই ষ্টেপটো বহুতে ইতিমধ্যে বিচাৰি আছে। আৰু যিহেতু আপোনালোকে বিচাৰিছে তো নিশ্চয় ডেফিনেটলি মই দিবই লাগিব। গতিকে প্ৰকাশ কৰিছোঁ আজি ভিডিঅ'টোৰ জৰিয়তে ছবি যিটো প্ৰথম ষ্টেপ, মানে প্ৰথম নজনা ল'ৰা এটাই ছবিটো কেনেকুৱাকৈ ধৰণে মানে ট্ৰাই কৰিব পাৰিব, কেনেকুৱা ধৰণে মানে চেষ্টা কৰিলে তেওঁ মানে অতি সোনকালে মানে ফলৱৰ্তী হ'ব। গতিকে তাৰ ওপৰত আজি ভিডিঅ'টো বনাবলৈ আৰম্ভ কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব। তো বেছি পলম নকৰি বলক আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বলক বলক কিছুমান দেখা টানি হ'ব। কিছুমান দুই এডাল দেখা আছে, কথা নাই। কিছুমান এনেকৈ ৰেখা টানিব হ'ব, এইবিলাক পোন ৰেখা। চুটি চুটি আপোনালোকে দেখাত আনিব হ'ব। তো আপোনালোকে নিশ্চয় দেখিলে এয়া আছিলে আপোনাৰ ছবিৰ প্ৰথম ষ্টেপটি। গতিকে আশা কৰিছোঁ আপোনালোকে ভাল পাইছে। গতিকে যদি ভিডিঅ'টো আপোনালোকে ভাল পাইছে তো লাইক কৰিব আৰু যিমান পাৰে ভিডিঅ'খিনি শ্বেয়াৰ কৰিব। আৰু যদি ইয়াতকৈ ধৰক আপোনালোকৰ আৰু কিবা এনেকুৱা ধৰণৰ ছবি ৰিলেটেড ভিডিঅ' লাগে তো আপোনালোকে কমেণ্ট কৰি জনাব ভিডিঅ'টো কেনেকুৱা পাইছে আৰু কেনেকুৱা ধৰণৰ ভিডিঅ' আগলৈ আপোনালোকে বিচাৰে। তো বৰ বিশেষ নাই, যদি আপোনালোকে এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰক আৰু আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে মই আশা কৰিছোঁ আপোনালোক সকলোৱে লাভান্বিত হ'ব। আৰু পুনৰ পৰৱৰ্তী সময়ত আজি আকৌ এটা নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানেই আৰু। গতিকে ধন্যবাদ, জয় অসম।